জন্মনিয়ে এবাৰ মদ বনাইছে প্ৰথমবাৰ কি হৈছে নেজানো আৰু দেই সাজ বুলি কয় আমাৰ অসমীয়াত এয়া চাওকচোন ভালকৈ দেখাই দিয়া এইয়া চাওক দেখিছেনে কি হ'ল অ পোক এটা পৰি আছে তাত এই কিছুমানে কিছুমানে কয় বোলে সাজত হেনো পোক ধৰিব লাগে তেতিয়া হেনো বেছি ভাল হয় নহয় জানো মই হ'লে একো নাজানো এইবোৰ এইবছৰ তাই মই এনে খাব নোৱাৰি চাক নাই মোৰ মই আকৌ চাই আপংটোহে ভাল পাওঁ লোকেল আপঙৰ ভিতৰত সেইটো খাব পাৰো অলপ চলপ এক দুই গিলাচ মান কিন্তু এই সাজ বা ৰহি হওক একেবাৰে নোৱাৰোঁ মানে বহুত কাঢ়া হৈছে ডিঙি চিঙি চুচি লৈ যায় যেন লাগে মই নোৱাৰোঁৱেই মানে হ'লেও এইটো কেনেকুৱা হৈছেনো যোনমুনিয়ে প্ৰথমবাৰ বনাইছে সেইটো কাৰণে অকণমান মানে খাই চাম বুলি ভাবিছোঁ আৰু এয়া চাওক টেষ্টি হৈছে কিন্তু অলপ

যোৱাকালি মাৰিছিলোঁ আৰু আজি একদম হালধীয়া হৈ গ'ল কালক বাৰিষা বতৰ যে বহুত বন উঠে ইমান অশান্তি লাগে ইমানেই জংঘল উঠে বস্তু আৰু মই খাবলৈ ঢাকনি বইল কৰি দিছোঁ আমাৰ মনোজ ভাই ফেশ্বনত আপোনালোকে সুন্দৰ সুন্দৰ ৰিবি গাচেঙৰ যোৰা পাই যাব এয়া অকণমান ৰ'দত মানে শুকুৱাইছিলোঁ আজি কাপোৰ খেজোৰ চাব পাৰে যি কালাৰ লাগে আপোনালোকক সেইটো কালাৰে পাই যাব চাওকচোন ৰঙা আছে ব্লু আছে গ্ৰীণ আছে চাওক গোটেই কেইযোৰৰ ডিজাইন কিন্তু বেলেগ দেই চেম টু ছেম এযোৰো নাই গোটেই কেইযোৰৰ মানে ডিজাইনবোৰ অলপ বেলেগ বেলেগ হয় এয়া চাওকচোন ইয়াতো আছে কেইযোৰমান এয়া চাওক যদি আপোনালোকে ল'বলৈ বিচাৰিছে তেতিয়াহ'লে হোৱাটছআপ কৰিব পাৰে আমাৰ সৈতে আৰু হোৱাটছআপৰ নাম্বাৰটো আমি স্ক্ৰীণত দি ৰাখিছোঁ জিম গৈছিলোঁ জিমৰ পৰা আহি পাই গ'লোহি গা চা ধুই একেবাৰে ৰেডি হৈ লৈছোঁ এতিয়া মানে অলপ বিহু চিহু মাৰি ফূৰ্তি ফূৰ্তি কৰিম আৰু গাঁওখনত আৰু আৰম্ভণিতে আমাৰ ঘৰতে আহিব মাৰিবলৈ আৰু এয়া চাওক জোনমণি সাঁচ বনাই থৈ দিছে মানে চাকি মেলি থৈ দিছে পুৰা একদম মানে কোনে কোনে খাই ভাল পায় এটা এটা লাইক কৰি দিব আৰু কমেণ্ট কৰিব দেই আৰু এয়া হৈছে আমাৰ ৰঙালাওৰ লগত চিকেন দুইজনীয়ে মানে মেখেলা চাদৰ পিন্ধি ৰেডি আৰু ন ঐ এইফালে এবাৰ চাই দিয়া কেমেৰাত ৰাইজক <laughs> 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 খুৰী কত গ'ল আমাৰ এইজনীয়ে আগত খাই লে বিহু আপুনিহে আচল আপুনি কিন্তু ধুনীয়া মেকআপ কৰি আছে দেই আজি गा घर बहुमारी आस द পানী নে কি হয় পানী দিয়ক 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 এগিলাচ পানীকে খাই লওঁ বহুত আৰে গিলাচটো নোলোৱাই থাকিলে দেখোন অঁ এইখন আমাৰ তিনি নম্বৰ ঘৰ

মাজে মাজে আহি থাকে সি সদায় থকা নাই বাৰু আৰু পাকঘৰটো ইমান ধুনীয়াকৈ বনাইছে চাওকচোন দেখিয়ে ভাল লাগি গৈছে পাকঘৰটো এইবোৰ আৰু এতিয়া চাহ বনাইছে পিঠা বনাইছে তাকে এতিয়া খাবলৈ মানে সকলোকে ভিতৰলৈ মাতিছে নাখাওঁ মই এইটো নাখাওঁ তিলপিঠাকে খাম এই বস্তুটোৱে খাম এতিয়া চাৰি নম্বৰখন ঘৰলৈ আহিছে অকমান দৰে ঘৰত অলপ ফূৰ্তি কৰিলোঁ আৰু এতিয়া বিতলে আমাক নিমন্ত্ৰণ জনাইছে বা নতুন নতুন ঘৰ আচলতে ঘৰটো পুৰণাই হয় কিন্তু একদম কালাৰ চালাৰ লগাই বহুত ধুনীয়া কৰি পেলাইছে তাৰ কাৰণে বহুতে বেছি ভাল লাগিছে ইমান সুন্দৰ বহুত বহুত ইয়াতে বা ইমান আহল বহু ঘৰো এইবিলাক ঘৰত বাৰে বাৰে আহিব মন যাব ঋতিকা বাই একদম ধুনীয়া ধুনীয়া বস্তু আনিছে দেই ওৱা খাই কৰি ওলাই গৈ আছো আৰু এঘৰ আছে তাত মাৰি আজিৰ বিহুৰ অনুষ্ঠান সামৰি মাৰি ৰাতি আহিছো পাঁচ নম্বৰখন ঘৰলৈ আৰু এতিয়া ভিতৰলে মাতি আনি আমাক এতিয়া আহাৰ গ্ৰহণ কৰিবলৈ পোৱা লোকেল চাই আপং আৰু ইয়াত বিজয় বাই লৰাই আনিছে আৰু এইফালে পাছফালে আহি আছে আৰু বিহু চিহু মাৰি ঘৰলৈ আহি পাই গ'লো সি বঢ়িয়াকে বহুত এনজয় কৰিলো আজি বহুত ফূৰ্তি কৰিলো কাইলৈ আকৌ মাৰিম বুলি ভাবিছোঁ তাৰ পাছত এতিয়া ভাত খাবলৈ ওলাইছো এয়া চাওক গাহৰি বুলি নাভাবিব ইয়াত চিকেন হয় আজিকালি চিকেন চিকেন বুলি মোৰ মুখত ওলায় অ' সেই ব্ৰইলাৰ মাংস হয় দেই এতিয়া বিন্দাচ খাওঁ ৰঙালাগত বনাইছিলে অথনি ৰাইজক খাবলৈ যিটো বনাইছিলে সেইটো নহয় এইখিনি বেলেগকৈ বনোৱা হৈছিলে এতিয়া একে খাওঁ আৰু আজি ভাত খোৱা বহুত বেছি দেৰি হৈ গ'ল দহটাই বাজি গ'ল বিহু মাৰোঁতে মাৰোঁতে গমেই নেপালোঁ আজি পাঁচ ঘৰ মাত্ৰ মাৰিছোঁ এঘৰত মানে এঘণ্টামান লাগি আছেগৈ ভাত খোৱাৰ পাছত আকৌ হৰ্লিজ খাই আছা যে তুমি কেলে ৰাতিপুৱাই খাব লাগে কেলৈ খাইছা হয় ছোৱালী কেলৈ খাইছা ভাত পানী খাই এতিয়া চাই আছোঁ আই পি এল বাহিৰত বৰষুণো বহুত দি আছে আৰু এই ভিডিঅ'টো মই ইমানখিনিতে সামৰিছোঁ লগ পাম আকৌ এটি সুন্দৰ ভিডিঅ'ত তেতিয়ালৈকে বাই বাই